नमस्कार बंधु बान्धवी मैं पिंकी आपनालोक सकलोके पुनर्बार स्वागतम जानाइछो आमार चेनेलर नतुन टा भिडिओर माजले आशा करूँ आपनालोक बहुत बेसि भाले आछे आज आकौ नतुन भिडिओ एटार जरिए आपनालोकर माजले आहिलु भिडिओटो हेखलेके चाओ बुली आशा करिलु आरु हेखत कमेन्ट जाना नापाहिब भिडिओटो चाइ केनेकुवा पाले तेन्ते हले बोलुकसुन आज मोर भिडिओटोर माजले এইফালে মই কুটি আছো গুড় আৰু আপোনালোকে টাইটেলত থাম্বনেইল লিখি গম পাইছে চাগে মই কি বনাম বুলি ভাবিছোঁ আচলতে আপোনালোকৰ মাজৰে বহুতে মোক কমেন্ট কৰি কয় যে আপুনি সদায় চেনি দি পেলাই মিঠাই বনায় গুড় দি পেলাই বনাবচোন সেয়ে আপোনালোকৰ ৰিকুৱেষ্ট ৰক্ষা কৰি পেলাই আজি মই গুড় দি পেলাই মিঠাই বনোৱা দেখাম একেবাৰে স্বাস্থ্যসন্মতভাৱে কিয়নো আজি মই আটাৰে বনাম আটাৰে কেনেধৰণে এবিধ সুস্বাদু মিঠাই তৈয়াৰ কৰিব পাৰি আপোনালোকৰ আগত মই আজি শ্বেয়াৰ কৰিম আপোনালোকে ঘৰতে একেবাৰে সহজ পদ্ধতিত পাকঘৰত থকা বস্তুৰে বনাই খুৱাব পাৰিব এইফালে মই জুইকুৰা প্ৰথমতে ধুই লৈছোঁ কেৰাহীখন গৰম হ'লত আধা কাপ ঘিউ আৰু আধা কাপ ৰিফাইন মিলাই পেলাই একাপ কৰি পেলাই এয়া মই কেৰাহীত দি দিছোঁ আৰু এতিয়া মই ইয়াতে দিছোঁ দুকাপ আটা আপোনালোকে একাপ আটাৰে বনাব পাৰে একাপ আটাৰে বনালে আধা কাপ দিলেও হ'ব তেল বা ঘিউ সম্পূৰ্ণ আপোনালোকে ঘিউটো বনাব পাৰে সম্পূৰ্ণ ৰিফাইনটো বনাব পাৰে আটাখিনি তেলত দিয়াৰ লগে লগে মই একেৰাহে হেতাখন মানে এয়া ঘূৰাই আছোঁ কাৰণ তলত লাগি গ'লে বেয়া হ'ব আৰু প্ৰথমতে আপোনালোকে এই আটাখিনি একেবাৰে শুকানগতে দেখিব পাৰে যেতিয়া আপোনালোকে ভাজি থাকিব তেতিয়াহ'লে ইয়াৰ পৰা তেল ওলাই পনীয়া হৈ যাব আপোনালোকক মই দেখাম বাৰু এয়া দেখিছেনে শুকানৰ নিচিনা হৈ গ'ল তেলত দিয়াৰ লগে লগে আৰু এতিয়া এয়া দেখিছেনে কিমান পনীয়া হৈ গ'লে আপোনালোকে গম পাব যে আটাখিনি ভজা সম্পূৰ্ণ হৈ গৈছে এতিয়া ইয়াতে আপোনালোকে যি মিলাওঁ বুলি ভাবে ইয়াত মই এতিয়া আধা কাপ মিলাইছোঁ পাউডাৰ গাখীৰ আৰু পাউডাৰখিনি মিলোৱাৰ পিছত এয়া মই লৰাই আছোঁ তাৰপিছত আপোনালোকে ইয়াত শুকান নাৰিকলৰ গুড়ি বা আপোনালোকৰ ঘৰত থকা কেঁচা নাৰিকলৰ গুড়িও মিলাব পাৰে আৰু এইখিনি মিলাই পেলাই এতিয়া মই আকৌ লৰাই আছোঁ আৰু আপোনালোকৰ এইটো নাৰিকলৰ গুড়িয়ে হওক বা পাউডাৰ গাখীৰে হওক এইটো একেবাৰে অপশ্যনেল হয় আপোনালোকে নিমিলাওঁ বুলি ক'লে নিমিলাবও পাৰে মই অকণমান মিলাই দিছোঁ আৰু মিলাই দিলে মানে ইয়াৰ টেষ্টটো আৰু বেছি ভাল লাগে যদি নিমিলায়ো তথাপিতো এই মানে মিঠাইটো খাবলৈ বেছি ভাল হয় এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছোঁ একাপ গুড় যিহেতু মই দুকাপ আটা লৈছিলোঁ আৰু আপোনালোকে গুড়টো ল'লে একেবাৰে আঠা লেতিয়া গুড়টো ল'ব একেবাৰে যদি গুড়টো আঠা নাথাকে তেতিয়াহ'লে কিন্তু এইখিনি শুকান শুকান হৈ পৰিব সেইকাৰণে আপোনালোকে যদিহে পাৰে গুড়টো আঠা লেতিয়া ল'ব আৰু যদিহে আঠা লেতিয়া গুড় নলয় তেতিয়াহ'লে প্ৰথমতে অকণমান পানী দি গুড়খিনি পগাই পেলাই পনীয়া কৰি ল'ব তাৰপিছত ইয়াত ঢালি দিব তাৰপিছত এনেকৈ সিজাই থাকিলে বা পগাই থাকিলে খুব ধুনীয়াকৈ মানে ডাঠ হৈ যাব তেনেকুৱা কৰিব মই আপোনালোকক এই টিপছটো দি দিছোঁ কাৰণ যদি শুকান হৈ যায় তেতিয়াহ'লে এই বৰফিটো কাটিবলৈ অকণমান বেয়া হ'ব মানে ভাগি যাব সেইকাৰণে আপোনালোকে তেনেকুৱা কৰিব মই কোৱাৰ নিচিনাকৈ তাৰপিছত এতিয়া মই এখন কাঁহীত মই অকণমান ঘিউ সানি লৈছোঁ আৰু ইয়াতে মই যিহেতু এই মিঠাইখিনি মানে ছেট কৰিম সেইকাৰণে কাঁহীখনতে মই গোটেই পেষ্টখিনি মানে ঢালি দিছোঁ এতিয়া মই এই কাঁহীখনতে গোটেইখিনি ছেট কৰি ল'ম আৰু এই আটাৰ মিঠাইটো আপোনালোকে যেতিয়া বেলেগক দিব বা আলহীক দিব মানে গমেই নাপাব যে এইটো ঘৰত বনোৱা বুলি বহুত বেছি ভাল লাগে খাই আপোনালোকে এবাৰ কিন্তু ট্ৰাই কৰিব নিশ্চয় গম পাব কিমান ধুনীয়া হয় খাবলৈ আৰু যিহেতু সকলোৱে খাব পাৰিব ইয়াত মই গুড় ব্যৱহাৰ কৰিছোঁ আৰু আটা ব্যৱহাৰ কৰিছোঁ এতিয়া মই এই মিঠাইটো কাটি ল'ম মই কমেও এঘণ্টামান থৈ দিলোঁ তাৰপিছত এতিয়া মই এয়া কাটি লৈছোঁ
আপোনালোকক কাটি পেলাই এপিচ দেখাইছোঁ কিমান ধুনীয়াকৈ ছেট হৈ গৈছে দিছেনে। এনেধৰণে এবাৰ ট্ৰাই কৰি চাব। আৰু এতিয়া মই গোটেইখিনি মিঠাইৰ ওপৰতে এটা এটা কাজু দি পেলাই ধুনীয়াকৈ সজাই যাম। হাতা এই বুলি নকয় আৰু ন, এতিয়া মানে ৰাখিবলৈ যেনেকৈ